হ্যালো স্টুডেন্টস, নবম শ্রেণীর 1 নম্বর পাঠ সংখ্যা প্রণালীর অনুশীলনী 1.3 1.3 কোয়েশ্চন নম্বৰ 3 চোৱা। তলত দিয়া বিলাক পি বাই কিউ আর্হিত প্রকাশ কৰা, য'ত পি আৰু কিউ অখণ্ড সংখ্যা হয় আৰু কিউ কেতিয়াও শূন্য হ'ব নোৱাৰে। অৰ আমি এনেকৈ ক'ব পাৰোঁ, কিউ ইজ নট ইকুৱেল টু জিৰ'। চ' 1 নম্বৰটো লৈছোঁ 0.6 বাৰ। 0.6 বাৰ মানে আমি এনেকুৱা ধৰণৰ পাম যে 0.6 বাৰ অৰ্থটো হ'ল যে 0.6 এই অংকটোৱে ৰিপিট হৈ আছে, পুনৰাৱৰ্তিত হৈ আছে পুনঃপুনি বুলি আমি ক'ব পাৰোঁ। ঠিক আছে, এনেধৰণৰ হয়। ফাৰ্ষ্ট ষ্টেপটো হ'ল যে আমি ধৰি ল'ম, যিহেতু আমি পি বাই কিউ নাজানো, চ' আমি ধৰি ল'ম যে এক্স ইজ ইকুৱেলছ টু 0.6 বাৰ। অৰ্থাৎ এই 0.6 বাৰ বুলি কওঁতে মনত ৰাখিবা, এয়া হ'ল 666 ডট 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 ডটবোৰ দিবলৈ নাপাহৰিবা, ইম্পৰ্টেণ্ট হয়। কাৰণ চোৱা, এইটো কেতিয়াও শেষ অন্ত হৈ নাযায়, শেষ হৈ নাযায়, অন্ত হৈ নাযায়, ৰিপিট হৈ থাকে। ঠিক আছে, যিটো আমি কি কওঁ, পৌনঃপুনিকম, অবিৰত পৌনঃপুনিক হয়। চ' আমি এনেধৰণে লিখিব পাৰোঁ। এতিয়া চোৱাচোন, এটা অংক, কেৱল এটা অংকই ৰিপিট হৈ আছে, 6টোৱে ৰিপিট হৈ আছে। চ' আমি কি কৰিম জানানে, এই 1 নম্বৰ সমীকৰণটোৰ লগত আমি 10ৰে পূৰণ কৰিম। 10 × 1 এনেধৰণে লিখোঁ, মানে 1 নম্বৰ সমীকৰণটো 10ৰে পূৰণ কৰিলে ইয়াত কি হ'ব, এইপিনে চোৱা, 10 পূৰণ x। দেখিছা কেনেদৰে লিখিছোঁ, 10 পূৰণ 0.666 ডট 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 ডটবোৰ ডট ডটবোৰ দিবলৈ নাপাহৰিবা। ঠিক আছে, চ' আমি লেফ্ট হেণ্ড চাইডত পাম এতিয়া 10x, 10 × x মানে 10x। আৰু যেতিয়া 10ৰে পূৰণ কৰোঁ নহয়, এই দশমিকটো কি হ'ব, এটা মানে অংকৰ পিছত গুচি যাব। চ' আমি পাম 6.66 ডট ডট হ'ল, এইটো আমি দিলোঁ 2 নম্বৰ। এতিয়া আমি কি কৰিম চোৱা, 2 - 1, 2 নম্বৰ সমীকৰণৰ পৰা 1 নম্বৰ সমীকৰণটো বিয়োগ কৰিম। চ' আমি ইয়াত এনেধৰণৰ পাম, 10x ইজ ইকুৱেলছ টু 6.66 ডট ডট ডট। ঠিক আছে, মই যদি 4টা 6ও লিখোঁ দশমিকৰ পিছত, তেতিয়া কোনো ভুল নহ'ব। ঠিক আছে, আৰু 1 নম্বৰটোত কি আছিলে, 1 নম্বৰটোত আছিলে চোৱা, আমি পাইছোঁ এক্স ইজ ইকুৱেল টু 0.666 ডট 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 ডটবোৰ দিবলৈ নাপাহৰিবা। হ'ল, 0.666 তলে তলে লিখিবা। চ' মাইনাছ কৰিম, 10x-ৰ পৰা এক্স বিয়োগ কৰিলে আমি পাওঁ 9x। আৰু ইয়াৰ পৰা যদি আমি বিয়োগ কৰোঁ আমি এনেধৰণে, তেন্তে আমি দশমিকৰ পিছত 0 পাম। ঠিক আছে, 6ৰ পৰা 0 বিয়োগ কৰিলে আমি 6 পাম। অৰ্থাৎ আমি পালোঁ 9x ইজ ইকুৱেলছ টু 6। চ' এক্স ইজ ইকুৱেলছ টু আমি পাম 6/9। আমি যদি 3ৰে কৰোঁ, তেন্তে আমি ইয়াত পাম 2 হৰণ কৰিলে, আৰু 9ৰ হৰণ কৰিলে আমি পাম 3। চ' এক্স ইজ ইকুৱেলছ টু 2/3। দেখিলা, পি বাই কিউ আৰ্হিত প্ৰকাশ কৰিলোঁ। ইয়াত যেনেকৈ পি বাই কিউ আৰ্হিত প্ৰকাশ কৰা, আমি এতিয়া পি বাই কিউ আৰ্হিত প্ৰকাশ কৰিলোঁ। হ'ল,
সো এক্স মানে কি? এক্স মানে হল 0.6 বার, হয়নে? সো আমি এখানে লিখিম চোৱা এনেদৰে, গতিকে 0.6 বার ইজ ইকুয়ালস টু 2/3, যেটো আমাৰ এনসার লাগে, হয়নে? আমি পি বাই কিউ আর হিট প্রকাশ করিলোঁ।